বিশ্ব শান্তিৰ বাবে হাজাৰ হাজাৰ লোকৰ দোৱা আল্লাহ তালাই সকলোৰে দোৱা গ্ৰহণ কৰক। পবিত্ৰ ইস্তেমাত আল্লাহক দোৱা আদায় ইছলাম ধৰ্মী লোকৰ। গৰৈমাৰীৰ মহিমাবাৰীত সফল সামৰণি পৰিল মধ্য অসম ইস্তেমাৰ। দক্ষিণ কামৰূপৰ গৰৈমাৰীৰ মহিমাবাৰীত প্ৰায় 500 বিঘা ভূমিত 3 দিনৰ বাবে অনুষ্ঠিত হৈছিল ইস্তেমা। ৰাজ্যৰ প্ৰতিখন জিলাৰ লগতে বহিঃৰাজ্যৰ পৰাও অসংখ্য লোকে অংশগ্ৰহণ কৰে এই ইস্তেমাত। বিগত 3টা দিনত সমন্বয়ৰ ভূমিলৈ পৰিণত হৈছিল ইস্তেমাস্থলী, কিয়নো ইস্তেমাত ইছলাম ধৰ্মাৱলম্বী লোকৰ লগতে হিন্দু ধৰ্মাৱলম্বী লোকেও আগবঢ়াইছিল পূৰ্ণ সহযোগিতা। ইস্তেমাত বক্তব্য আগবঢ়াবলৈ দিল্লী মাৰকাজৰ কেইবাজনো ইছলামিক বক্তা উপস্থিত থকাৰ লগতে অসমৰো ভালে সংখ্যক বক্তা উপস্থিত থাকে। লাখ লাখ লোকৰ সমাগমৰ মাজতে শান্তি শৃংখলাৰ মাজেৰে আজি সফল সামৰণি পৰে মধ্য অসম ইস্তেমাৰ। আখিৰী মোনাজাত বিশ্ব শান্তিৰ বাবে সকলোৱে একেলগে কৰিলে দোৱা। ইস্তেমাৰ সামৰণিৰ পিছতে এনেদৰে ঘৰলৈ উভতিছে দূৰ দূৰণিৰ পৰা অহা এইসকল ইছলাম ধৰ্মী লোক। এই দক্ষিণ কামৰূপৰ মহিমাৰীত মধ্য অসমৰ মিডিল জ'নৰ ইস্তেমাৰ আখিৰী মোনাজাত হৈছে। বিশ্ব শান্তিৰ বাবে ইয়াত প্ৰাৰ্থনা কৰা হ'ল। ইয়াতে প্ৰায় 500,000 লোকৰ সমাগম হৈছে আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চল তথা ভাৰতৰ বিভিন্ন জেগাৰ পৰা ইছলাম ধৰ্মাৱলম্বী লোকৰ লগতে আৰু বিভিন্ন ধৰ্মৰ লোকো ইয়াতে সমাগম হৈছে। আমি খুবেই সুখ অনুভৱ কৰিছোঁ আৰু আমাৰ দক্ষিণ কামৰূপৰ গোটেই মেডিকেল চেলটো, স্বাস্থ্য বিভাগৰ ডক্টৰ বাকী কৰ্মচাৰীকে ৰখি ধৰি আমি 3দিনীয়া কাৰ্যসূচীৰে ইয়াতে স্বাস্থ্যসেৱা আগবঢ়াইছোঁ আৰু প্ৰায় আমি 20,000 পেচেণ্টক ট্ৰিটমেণ্ট কৰা হৈছে আৰু 20ৰ পৰা 30টা লোকক আমি ইমাৰ্জেঞ্চি ছাৰ্ভিচ আগবঢ়াইছোঁ। কিছু লোকক গুৱাহাটী মেডিকেল কলেজলৈও স্থানান্তৰিত কৰা হৈছে আৰু আমি সমূহীয়াভাৱে আজি বিশ্ব শান্তিৰ বাবে যি আখিৰী মোনাজাত হ'ল, যি প্ৰাৰ্থনা হ'ল, ইয়াত আমি গোটেই সুখ অনুভৱ কৰিছোঁ আৰু সুনিয়াৰিকৈ শান্তিপূৰ্ণভাৱে এই বিশ্ব ইস্তেমা আমাৰ সম্পূৰ্ণ হৈছে। নয়ন আলীৰ ৰিপোর্ট, এনবি নিউজ।